অমিত শাহৰ বাংলাদেশী অনুপ্ৰৱেশকাৰী মন্তব্যৰ তীব্ৰ প্ৰতিবাদ বাংলাদেশৰ। ৰাজনীতিকক আপত্তিজনক মন্তব্যৰ পৰা বিৰত থাকিবলৈ কেন্দ্ৰক আহ্বান বাংলাদেশৰ। ঢাকাত ভাৰতীয় উচ্চায়ুক্তৰ ওচৰত বাংলাদেশ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ প্ৰতিবাদ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ বাংলাদেশ অনুপ্ৰৱেশকাৰী সম্বন্ধীয় এটা মন্তব্যক লৈ ভীষণ ক্ষুণ্ণ বাংলাদেশ। মোহাম্মদ ইউনুছ উপদেষ্টাধীন চুবুৰীয়া দেশখনৰ অন্তৱৰ্তীকালীন চৰকাৰে এই সন্দৰ্ভত সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ। সোমবাৰে ঢাকাত ভাৰতীয় উচ্চায়ুক্তৰ ওচৰত বাংলাদেশ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে সাব্যস্ত কৰে প্ৰতিবাদ। লগতে বাংলাদেশত থকা ভাৰতৰ উপ উচ্চায়ুক্ত পৱন বাধেৰ হাতত বাংলাদেশৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে এখন প্ৰতিবাদী পত্ৰও প্ৰদান কৰে। কিন্তু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে বাংলাদেশ অনুপ্ৰৱেশকাৰী সন্দৰ্ভত কি কৈছিল? যোৱা শুকুৰবাৰে ঝাৰখণ্ডত পৰিৱৰ্তন সভাত অংশ লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে নিজৰ ভাষণত জনতাক উদ্দেশ্যি সুধিছিল, এই ভূমি আমাৰ আদিবাসীৰ নে ৰোহিংগীয়া বাংলাদেশী অনুপ্ৰৱেশকাৰীৰ? অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও উপস্থিত থকা উক্ত পৰিৱৰ্তন সভাত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে লগতে কয়, এই অনুপ্ৰৱেশ হেমন্ত চৰেনে বচাব পাৰিবনে, কংগ্ৰেছে বচাব পাৰিবনে, কেৱল মাত্ৰ কেৱল নৰেন্দ্ৰ মোদীয়েহে বচাব পাৰিব। ভাইও বেনো, পাকুৰ জিলে মে, পাকুৰ জিলে মে হিন্দু আৰু আদিবাসী ঝাৰখণ্ড ছোড়ো, এসে নাৰে লগতে হে। মুঝে বতাও, এ ভূমি হমাৰে আদিবাসীও কি হে या रोहिंग्या बांग्लादेशी घुसपैठियों की है? जोर से बोलो, आदिवासियों की है या नहीं है? अरे जोर से बोलो, है या नहीं है? इसको बचाना है या नहीं बचाना है? क्या हेमंत बाबू बचा सकते हैं? कांग्रेस पार्टी बचा सकती है? कौन बचा सकता है? केवल और केवल नरेंद्र मोदी बचा सकते हैं, भाजपा बचा सकती है। ঢাকা ট্রিবিউনৰ তথ্য মতে প্ৰতিবাদী পত্ৰখনত বাংলাদেশৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে নিজৰ আপত্তি আৰু তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে। ভাৰত চৰকাৰক ৰাজনৈতিক নেতাসকলক এনে আপত্তিজনক মন্তব্য দিয়াৰ পৰা বিৰত থাকিবলৈও পৰামৰ্শ দিবলৈ কোৱা হৈছে। চুবুৰীয়া দেশৰ নাগৰিকৰ বিৰুদ্ধে দায়িত্বশীল পদৰ পৰা অহা এনে মন্তব্যই দুয়োখন বন্ধুত্বপূৰ্ণ দেশৰ মাজত পাৰস্পৰিক সন্মান আৰু বুজাবুজিৰ মনোভাৱ দুৰ্বল কৰি তোলে বুলিও বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে প্ৰকাশ কৰে। আনহাতে ভাৰতে বাংলাদেশৰ সৈতে সম্পৰ্ক স্বাভাৱিক কৰাৰ পদক্ষেপ আৰম্ভ কৰিছে। ভাৰতৰ বৈদেশিক মন্ত্ৰী এছ জয়শংকৰে সোমবাৰে সন্ধিয়া নিউয়ৰ্কত বাংলাদেশৰ বৈদেশিক পৰিক্ৰমা উপদেষ্টা এম ডি তৌহিদ হুছেইনক সাক্ষাৎ কৰে, য'ত দুয়োপক্ষই পাৰস্পৰিক স্বাৰ্থৰ বিষয়ত সম্পৰ্ক আগবঢ়াই নিবলৈ সন্মত হয়। ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ অধিৱেশনৰ মাজতে অনুষ্ঠিত হয় এই বৈঠক। কিন্তু বাংলাদেশ অনুপ্ৰৱেশকাৰী সম্বন্ধীয় মন্তব্যৰ বাবে যেন চুবুৰীয়া দেশখনে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক দিলে উচিত সকিয়নি। উল্লেখ্য, ঝাৰখণ্ড বিধানসভা নিৰ্বাচন সমাগত, যাৰ বাবে বিজেপিয়ে শাসনাধিষ্ঠিত ঝাৰখণ্ড মুক্তি মৰ্চা আৰু কংগ্ৰেছক উৎখাত কৰিবলৈ সৰ্বশক্তি প্ৰয়োগ কৰিছে। কিন্তু নিৰ্বাচনৰ ফলাফল কি হয় সেয়া সময়েহে ক'ব। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।